অখিল গগৈ ডাঙৰীয়া বিহু দেখাম এবাৰ ইলেকশ্যন যেতিয়া ইলেকশ্যনৰ ৰিজাল্টৰ দিনা অখিল গগৈ ডাঙৰীয়াই বিহু দেখি যাব অখিল গগৈৰ সমষ্টিত তেখেতৰ যিটো বিধানসভা সমষ্টিত তাতে আমি মিনিমাম 15-20 হাজাৰ ভোটত জিকিম তেখেতে সেইদিনাখন বিহু চকুৰে মুখে তেওঁ বিহু দেখি যাব ধোঁৱা কোৱা দেখা বুলি যে কয় চকুৰে মুখে যে ধোঁৱা ওলাই যায় অখিল গগৈ ডাঙৰীয়া এবাৰ সেইটোৱে অৱস্থা হ'ব মই জানো এখন এখন মিটিঙত 70টা 100টা 150টা মানুহ আছে গতিকে অখিল গগৈ ডাঙৰীয়া ইমান ডাঙৰ নেতা আহি কিয় নিজক অপমান কৰিব লাগে অখিল গগৈ ডাঙৰীয়াতো আমাতকৈ বহুত ডাঙৰ নেতা গতিকে তেখেতৰ মিটিঙত যদি মানুহ নহয় তেখেতে নিজে অপমানিত বোধ কৰিছে চাগে ইমান ডাঙৰ নেতা ইয়াত আহাতকৈ গুচি যোৱা ভাল বুলি মই উপলব্ধি কৰোঁ অখিল গগৈ ডাঙৰীয়া আহিলে কি হ'ব লাগে তেওঁ নিজকে এনেকুৱাতে ভাবে যে অখিল গগৈ ডাঙৰীয়া য'তে যায় হাজাৰ হাজাৰ মানুহ থাকে কিন্তু মই খবৰ পালোঁ কোনোবা এখনত 70 জন কোনোবা এখনত 100 জন কোনোবা এখনত 120 জন মানুহ আছে গতিকে অখিল গগৈ ডাঙৰীয়া আজি চাগে বুজি পাই গ'ল তেখেতলোক আমাৰ এই যোৰহাট সমষ্টিত খুব বেয়া ধৰণে হাৰিব আৰু মাজুলীত সকলোতকৈ বেয়া ফলাফল লাভ কৰিব আচলতে বিহু নাচক লৈ কৈছে যে মুখ্যমন্ত্ৰীয়ে যি নাচে সেয়া আচলতে তেওঁ আমাৰ ওচৰলৈ আৰু মোৰ লগত নাচক বিহু কেনেকুৱা দেখুৱাম অখিল গগৈ ডাঙৰীয়া বিহু দেখাম এবাৰ ইলেকশ্যন তেখেত ইলেকশ্যনৰ ৰিজাল্টৰ দিনা অখিল গগৈ ডাঙৰীয়াই বিহু দেখি যাব অখিল গগৈৰ সমষ্টিত তেখেতৰ যিটো বিধানসভা সমষ্টিত তাতে আমি মিনিমাম 15-20 হাজাৰ ভোটত জিকিম তেখেতে সেইদিনাখন বিহু চকুৰে মুখে তেওঁ বিহু দেখি যাব ধোঁৱা কোৱা দেখা বুলি যে কয় চকুৰে মুখে যে ধোঁৱা ওলাই যায় অখিল গগৈ ডাঙৰীয়া এবাৰ সেইটোৱে অৱস্থা হ'ব মই জানো এখন এখন মিটিঙত 70টা 100টা 120টা মানুহ আছে গতিকে অখিল গগৈ ডাঙৰীয়া ইমান ডাঙৰ নেতা আহি কিয় নিজক অপমান কৰিব লাগে অখিল গগৈ ডাঙৰীয়াতো আমাতকৈ বহুত ডাঙৰ নেতা গতিকে তেখেতৰ মিটিঙত যদি মানুহ নহয় তেখেতে নিজে অপমানিত বোধ কৰিছে চাগে ইমান ডাঙৰ নেতা ইয়াত আহাতকৈ গুচি যোৱা ভাল বুলি মই উপলব্ধি কৰোঁ অখিল গগৈ ডাঙৰীয়া আহিলে কি হ'ব লাগে তেওঁ নিজকে এনেকুৱাতে ভাবে যে অখিল গগৈ ডাঙৰীয়া য'তে যায় হাজাৰ হাজাৰ মানুহ থাকে কিন্তু মই খবৰ পালোঁ কোনোবা এখনত 70 জন কোনোবা এখনত 100 জন কোনোবা এখনত 120 জন মানুহ আছে গতিকে অখিল গগৈ ডাঙৰীয়া আজি চাগে বুজি পাই গ'ল তেখেতলোক আমাৰ এই যোৰহাট সমষ্টিত খুব বেয়া ধৰণে হাৰিব আৰু মাজুলীত সকলোতকৈ বেয়া ফলাফল লাভ কৰিব আচলতে বিহু নাচক লৈ কৈছে যে মুখ্যমন্ত্ৰীয়ে যি নাচে সেয়া আচলতে তেওঁ আমাৰ ওচৰলৈ আৰু মোৰ লগত নাচক বিহু কেনেকুৱা দেখুৱাম অখিল গগৈ ডাঙৰীয়া বিহু দেখাম এবাৰ ইলেকশ্যন তেখেত ইলেকশ্যনৰ ৰিজাল্টৰ দিনা অখিল গগৈ ডাঙৰীয়াই বিহু দেখি যাব অখিল গগৈৰ সমষ্টিত তেখেতৰ যিটো বিধানসভা সমষ্টিত তাতে আমি মিনিমাম 15-20 হাজাৰ ভোটত জিকিম তেখেতে সেইদিনাখন বিহু চকুৰে মুখে তেওঁ বিহু দেখি যাব ধোঁৱা কোৱা দেখা বুলি যে কয় চকুৰে মুখে যে ধোঁৱা ওলাই যায় অখিল গগৈ ডাঙৰীয়া এবাৰ সেইটোৱে অৱস্থা হ'ব